Hello guys, this is Jitumani. Guys, আপোনালোকে চাই আছে মোৰ ল্যাপটপৰ স্ক্ৰীনখন। আজি নিউ মান্থ সেপ্টেম্বৰ 1 তাৰিখ। গতে নতুন মাহৰ নতুন ট্ৰেডিং সেশন আজি ষ্টাৰ্ট কৰিলো আকৌ এগেইন। আজি এই ভাৰ্টিকেল লাইনডাল মই মাৰ্ক কৰি ৰাখিছো। ইয়াতে ওপেনিং দিছিলে। ওপেনিং দিয়াৰ পাছত আৰু এডাল মই মাৰ্ক কৰি ৰাখিছিলো যোৱাকালি প্ৰিভিয়াছ ডেৰ মানে সাপোৰ্ট লেভেলটো। প্ৰিভিয়াছ ডে সাপোৰ্ট লেভেলটো মই মাৰ্ক কৰি ৰাখিছিলো। গতে ইয়াত মই এটো লেভেলটো মই মেনশন কৰি ৰাখিছো। গতে 43996 ইজ মাৰ্কেট ওপেনিং এৰিয়া আৰু 43906 ইজ প্ৰিভিয়াছ ডে সাপোৰ্ট এৰিয়া। এই দুইটা বস্তু মই মাৰ্ক কৰি ৰাখিছিলো। আৰু আজি কিছু সময় মাৰ্কেট আসলতে সাইডৱেজত গৈছিলে। সাইডৱেজত গৈ পেলে লাহে লাহে যেটা সময়বোৰ পাৰ হৈ পেলে প্ৰায় 12টা 12:30 মান বজাৰ পৰা আপোনাৰ আপ মুভ দিবলৈ আৰম্ভ কৰিলে। কাৰণ আপ মুভ দিয়াৰ ইয়াৰ আৰতে আছে বেংক নিফটিৰ যি কম্পোনেন্টখিনি দেখিছেনে আপুনি গ্ৰীণ, গোটেইখিনি গ্ৰীণ হৈ আছে। প্ৰায় আপোনাৰ সকলোবোৰ কম্পোনেন্টে গ্ৰীণ হৈ আছে। গতে পিচিআৰ ডাটা চেক কৰিলো, আনদিনাৰ দৰে পিচিআৰ ডাটা চেক কৰিলো। পিচিআৰ ডাটা চেক কৰি যেতিয়া দেখা পালো যে পজিটিভত গৈ আছে, এই ডিজিটটো যেতিয়া পজিটিভত গৈ আছে, গতিকে মই এন্ট্ৰি কৰিলো 40200 কলত এন্ট্ৰি কৰিছো। আপোনালোকক পজিশনটো মই দেখাই দিছো। পজিশন আজি বৰ বিশেষ ডাঙৰ এমাউন্টৰ পজিশন হোৱা নাইকিয়া। 40200 পি এবাৰ বাই কৰিছিলো, তাত মিনিমাম কিবা এটা কষ্ট ওলাই গলো। নেক্সট 40200 কলত মই এন্ট্ৰি কৰি পেলাই 1194 টু প্ৰফিট বুক কৰিলো, মানে 30 পইণ্টছ মানৰ প্ৰফিট বুক হ'ল। গতিকে এনে ধৰণে মানে পাৰ্টিকুলাৰ প্ৰতিটো দিনতে প্ৰফিট বুক কৰি থাকিব পাৰিলে নিজৰ মাইন্ডসেটটো ভাল হৈ থাকে, সাইকোলজিত কোনো এফেক্ট নপৰে। আৰু যেহেতু আমি এটা ৰুলছ আৰু ডিসিপ্লিন মেইনটেইন কৰো কাৰণে আমাৰ ট্ৰেড বিলাক বেছিখিনি সময় আপোনাৰ মানে নিজৰ ভিউ মতেই যায়, ভিউ এগেইনষ্টত নাযায়। কিন্তু যেহেতু কম কেপিটেল আমি ডিপ্লয় কৰো, গতিকে বৰ বেছিও ৰিস্ক ল'ব নোৱাৰো। কেতিয়াবা কিবা হিট হয় 30 পইণ্ট মান মিনিমাম আপোনাৰ 20 বা 30 পইণ্টছ মান আপোনাৰ এসএল ল'ব, মানে ৰিস্কটো ল'বই লাগিব। তাৰ এগেইনষ্ট 1:1 যদি আপুনি ৰিৱাৰ্ড বিচাৰে তেনেধৰণে 30 টকা যদি আপুনি ৰিস্ক লৈছে, 30 পইণ্টৰ যে আপুনি ৰিস্ক লৈছে, 30 পইণ্টৰ আপুনি প্ৰফিটৰ কাৰণেও আপুনি প্ৰফিট বুক কৰিব পাৰে। গতিকে 30 পইণ্টছ বেংক নিফটিৰ কাৰণে একো মানে পইণ্টে নহয় আচলতে। তথাপি আমি কেপিটেল কম কাৰণে কেপিটেলো বচাই ৰাখিব লাগিব আৰু তাৰ লগতে প্ৰফিটো বুক কৰিব লাগিব। সেই ধৰণে মাৰ্কেটত ট্ৰেড কৰোঁ। আৰু ইয়াৰ কম্পোনেন্টখিনি সদায় চেক কৰি থাকিব লাগে। কম্পোনেন্টখিনি চেক কৰি থাকিলে আপুনি ভিউ এটা ল'বলৈ আপোনাৰ অসুবিধা নহয়। লগতে টুলছ এডিএক্স টুলছ মই ইয়াত ডিপ্লয় কৰি ৰাখিছোঁ। গতিকে এডিএক্সটো চেক কৰোঁ। এইখিনিৰ পৰা আপোনাৰ এনেকৈ দেখিছেনে কিমান ধুনীয়া এটা ট্ৰেণ্ড দিলেগৈ, মানে ছেকেণ্ড হাফত দিছে। এইটো ফাৰ্ষ্ট হাফত দিয়া নেকি? ফাৰ্ষ্ট হাফত মাৰ্কেটত বহুত টাইম ৱেষ্ট হ'ল। আচলতে মোৰো ভালমান টাইম ৱেষ্ট হৈছে, বহুত সময় মই মানে এন্ট্ৰি কৰিবই পৰা নাইকিয়া। তাৰ পাছতহে লাষ্ট টাইমত আপোনাৰ যেতিয়া ট্ৰেণ্ড এটাত পজিটিভ ট্ৰেণ্ড এটাত যাব আৰম্ভ কৰিছে, তেতিয়া মই মাৰ্কেটত এন্ট্ৰি কৰিছোঁ আৰু মিনিমাম এটা প্ৰফিট বুক কৰিছোঁ। এনেধৰণে সদায় প্ৰফিট বুক কৰিবলৈ হ'লে কেইটামান আপুনি ডিসিপ্লিন মেইনটেইন কৰিব লাগিব। যেনে ধৰণৰ আমাৰ এসএলটো এটা ফিক্স এসএল, গতিকে 30 পইণ্টৰ ফিক্স এসএল বা 20 পইণ্টৰ ফিক্স এসএল সেইটো আমি প্লেস কৰি ৰাখোঁ মাৰ্কেটত। আৰু কেপিটেল বচাই ৰখাটো আমাৰ এটা ৰিস্ক মেনেজমেণ্ট। কেপিটেল আমি বচাই ৰাখোঁ আৰু প্ৰফিট 500 হওক বা 1000 হওক মিনিমাম কৰিব চেষ্টা কৰোঁ। কাৰণ মানে নিজৰ মাইন্ডসেটটোক পজিটিভ কৰি ৰাখিবৰ কাৰণে। কাৰণ এই ব্যৱসায়টোক ষ্টক মাৰ্কেটত বহুতে জুৱা হিচাপে মানে ক'ব বিচাৰে, কিন্তু আচলতে যদি আপুনি ৰিস্ক মেনেজমেণ্ট কৰি পেলাই নিজৰ মানে কিমান আপুনি এসএল ল'ব, এসএলৰ পইণ্টটো যদি আপুনি কনফাৰ্মকৈ আপুনি আগতেই মানে ডিসাইড কৰি ৰাখে, তেনেহ'লে আপুনি ইয়াত জুৱা বুলি ক'ব নোৱাৰে। কাৰণ জুৱাত আপোনাৰ 10 টকা আপুনি যে ব্যৱহাৰ কৰে 10 টকাটোৱে আপোনাৰ সম্পূৰ্ণ যাব। কিন্তু ইয়াত আপুনি ৰিস্ক মেনেজমেণ্ট কৰিব পাৰে। 10 টকা আপুনি
কিবা এটা বস্তু কিনিছে তাক আপুনি যদি আপোনাৰ ভিউ মতে নাযায় পেলাই আপোনাৰ অপজিটত যদি যাব বিচাৰে মাৰ্কেট তেনেহ'লে আপুনি 2 টকা আপুনি লছ লৈ মাৰ্কেটৰ পৰা আপুনি এক্সিট হ'ব পাৰে গতিকে এনেধৰণে আপুনি ট্ৰেড কৰিব পাৰে গেমলিং বুলি মানে ক'ব নোৱাৰোঁ আমিতো নকওঁ একো গেমলিং বুলি আৰু যিসকলে নাজানে তেখেতসকলৰ কাৰণে প্ৰতিটো বস্তুৱেই গেমলিং প্ৰতিটো বস্তুৱে যোৱা বুলি আপুনি ক'ব পাৰে কাৰণ সকলোৱে নজনা কামটোৱে আচলতে যোৱা যেনে আপুনি গাড়ীখন চলাব নাজানে গাড়ীখন যদি মই চলাবলৈ মোৰ গাড়ীখন যে আপোনাক চলাবলৈ মই আপোনাক চাবিটো দি দিওঁ আপুনি গাড়ীখন ষ্টাৰ্ট কৰি পেলাই আপুনি ওলাই যাওঁতে হয়তো কাৰোবাক খুন্দিয়াব নাইতো আপুনি কিবা গাঁতত পেলাই দিব নাইতো আপুনি গাড়ীখন ডেমেজ কৰিব গতিকে তেনেধৰণেতো আমাৰ লষ্ট হ'ব গতিকে ইয়াত মাৰ্কেটতো ঠিক তেনেধৰণে নতুনকৈ যিবিলাক ট্ৰেডাৰ মাৰ্কেটত আহে তেখেতসকলে আচলতে অপশ্যনত ট্ৰেড কৰিবলৈ একেবাৰে আমি মানে তেওঁলোকক ট্ৰেড ল'ব লাগে বা ট্ৰেড কৰিব লাগে বুলি আমি নকওঁ কেতিয়াও কাৰণ সকলোৱে প্ৰথমতে আহি পেলাই ষ্টক মাৰ্কেটৰ বেছিক নলেজখিনি আপোনালোকে মানে শিকি লওক ইউটিউবৰ মজিয়াতে বহুত আপোনাৰ ভিডিঅ'ছ আছে ভাল ভাল ইউটিউবাৰ্ছৰ ভিডিঅ'বিলাক আপোনালোকে চাওক কণ্টিনিউৱাছলি আপুনি চাওক আৰু কেইটামান পইচা আপোনালোকে ইনভেষ্ট কৰক কৰি পেলাই আপুনি ইকুইটি কেছ মাৰ্কেটত আপোনালোকে ট্ৰেড কৰক ইণ্টাৰডে নকৰিব প্ৰথম অৱস্থাত আপোনালোকে প্ৰথম অৱস্থাত ডেলিভাৰী লওক মানে কেৰি ফৰৱাৰ্ড লওক গতিকে আপুনি ডিপ্লয় কৰা এমাউণ্টটো বাঢ়িছেনে কমিছেনে সকলোখিনি আপোনালোকে ডে বাই ডে আপোনালোকে চেক কৰিব পাৰিব তাৰ লগতে আপোনালোকে কেণ্ডেলষ্টিক পেটাৰ্ণ কেণ্ডেলছবিলাকৰ আপোনাৰ কেণ্ডেলছবিলাকৰ ফৰ্ম যেনেধৰণে ফৰ্ম হয় এইবিলাক পঢ়িব পাৰিব লাগিব কেণ্ডেলষ্টিক কোনডালে কি আপোনাক মানে অৰ্থ বহন কৰিছে কি বুজাব বিচাৰিছে গতিকে কেণ্ডেলষ্টিক আপোনালোকে জানিব পাৰিব লাগিব কোন সময়ত আপুনি মাৰ্কেটত এণ্ট্ৰি কৰিব লাগে বা হেড এণ্ড শোল্ডাৰ পেটাৰ্ণ কেতিয়া বনিছে বা এম পেটাৰ্ণ কেতিয়া বনিছে ভি শেপ ৰিকভাৰী কেতিয়া দিছে ক'ত ৰিট্ৰেচ কৰিব ফিবোনাকি টুল লগাব জানিব লাগিব আজি মাৰ্কেটটোত ট্ৰেড ল'বলৈ মোৰ এটা কাৰণেই অসুবিধা হৈ আছিলে বাৰে বাৰে আপুনি এতিয়াও দেখিছে কিমান বাফাৰ হৈ আছে যাওক মানে বহুত ডিষ্টাৰ্ব আজি নেটৱৰ্কৰ বহুত ডিষ্টাৰ্ব গতিকে মই এণ্ট্ৰি কৰিবলৈ বহুত চিন্তা কৰি পেলাইহে এণ্ট্ৰি কৰিছোঁ কাৰণ মানে কি নচলে চাৰ্টখন নচলে যেদিন আপোনাৰ ইয়াৰ পৰা এই চাৰ্টখনৰ পৰা যদি মই PCR ডাটাটো চেক কৰিবলৈ যাওঁ PCR ডাটাটো ওলাব যাওঁতে 2-3 মিনিট লাগি যায় নেক্সট আপোনাৰ ট্ৰেডিং ভিউ চাৰ্টত যদি মই কম্পনেণ্টখিনি চাব যাওঁ সেইটোত মোৰ টাইম লাগি যায় গতিকে আজি মই মানে লেপটপৰ স্ক্ৰীনখন চোৱাৰ উপৰিও মানে মই ৱেবছাইটত যোৱাৰ উপৰিও জিৰ'ধাৰ মই গাইড যিটো এপ্লিকেশ্যন হয় এণ্ড্ৰইড মোবাইলৰ যি এপ্লিকেশ্যন হয় এপ্লিকেশ্যনটো মই অন কৰি ৰাখিছোঁ নহ'লে লছ কিমান হ'ব পাৰে তাৰ কোনো গেৰেণ্টি নাইকিয়া কাৰণ মানে কি বহুবাৰ মানে ৰেছপন্স কৰা নাই আপোনাৰ চাৰ্টবিলাক নচলে আপোনাৰ প্ৰাইচ মুভমেণ্ট একো নেদেখায় তথাপিও এট দ্য লাষ্ট মুভমেণ্টত PNL প্ৰফিটত ক্ল'জ কৰিলোঁ গতিকে মাইণ্ডছেটটো নেক্সট ডে'ৰ কাৰণে নেক্সট আজিতো আপোনাৰ ফ্ৰাইডে হয় আজি মাৰ্কেট ক্ল'জ এই সপ্তাহৰ কাৰণে নেক্সট সপ্তাহৰ কাৰণে মোৰ মাইণ্ডছেটটো পজিটিভ হৈ থাকিলে চাইক'লজিত কোনো ইম্পেক্ট নপৰিলে অসুবিধা নহ'লে মোৰ কেপিটেল বাচি আছে আৰু মই আপোনাৰ PNL গ্ৰীণত ক্ল'জ কৰিলোঁ গতিকে আজি ভিডিঅ'টোত মই ইমানখিনিয়ে আপোনালোকক মই জনালোঁ লগতে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈকে মই কেইবাটাও ভিডিঅ' মই আপলোড কৰিলোঁ এই চেনেলটোৰ জৰিয়তে কিন্তু মই কোনো এজন ছাবস্ক্ৰাইবাৰ কোনো এজন ভিউৱাৰ্ছক মই আজিলৈকে কোৱা নাই যে আপোনালোকে লাইক কৰক বা ছাবস্ক্ৰাইব কৰক বা মোৰ নটিফিকেশ্যন বেলটো আপোনালোকে দবাই দিব এবাৰ নেক্সট ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাবৰ কাৰণে গতিকে আগৰ ভিডিঅ'বিলাকত মোক কোৱা হোৱা নাছিলে কিন্তু এই ভিডিঅ'টোৰ পৰা মই ষ্টাৰ্ট কৰিব লৈছোঁ গতিকে আপোনালোকক আজি মই এই ভিডিঅ'টোৰ জৰিয়তে মোৰ চেনেলটোত আপোনাৰ ছাবস্ক্ৰাইব কৰিবলৈ লাইক কৰিবলৈ শ্বেয়াৰ কৰিবলৈ আৰু কমেণ্ট কৰিবলৈ আপোনালোকক মই ৰিকুৱেষ্ট কৰিলোঁ গতিকে আজিলৈ ইমানতে ৰাখিছোঁ ধন্যবাদ